ইমান ধুনিয়া দেখিছে আহি আছে দেখিছে কিমান সুন্দর গর ব্লুষ্টন কবি ই গোল গোল কাজিরঙা কাজিরঙা বাগ কাজিরঙা বাগ দেখি হাই ফ্রেন্ডস ওয়েলকাম ব্যাক একে ব্লগস এতিয়া মই আছো কাজিরঙাত কাজিরঙা আপোনাক দেখাই আছো কাজিরঙার আপোনাক ভালকে দেখাম কি কি আছে মূলকর আছে কেবাজনো আছে বলক আগবাহু হ্যাঁ গই আছো যেহেতু কাজিরঙাত দেখিছে গুটে কিজন আছে লগত সবে সে হাই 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 আমি আহি আছো বর্তমান কাজিরঙার পার্কত আহি আছো সহরা রেঞ্জ তো এটা দেখা পাবো এয়া ফ্যান্স দেখিছে কাজিরঙা বড় ধুনিয়া একুরে নাই তুলনা বলকসুন চাও ভাল করি এতিয়া আহি পাই গলো এটু মিহিমুখ মিহিমুখ কাজিরঙা মিহিমুখত আহি পাইছো ইয়াৰে এজন আছে তোমার নামটো কোৱা মোৰ নাম প্ৰফুল্ল গগৈ প্ৰফুল্ল গগৈ কেনেকুৱা টুৰিষ্ট বিলাক আহিলে তোমাৰ কেনেকুৱা লাগে ইয়াতে অনুভৱটো খুব ভাল ইয়াত এবাৰ টুৰিষ্টটো বহুত বেছি টুৰিষ্টটো বহুত বেছি না আহি গলো কাজিরঙা ভিতৰ এখনি মিহিমুখ বুলি কয় মিহিমুখত আহি গলো ইয়াতে এটা চাব লাগিছে দেখিছে স্মল ৰিভাৰ বিউটিফুল ন্যাচারাল বিউটি মানে সন্মুখৰখিনি দেখাই আছো কাজিরঙা পৰিৱেশটো দেখিছে বলক আগলে আগবাহি আছো এয়া জিপ আহি গল জিপ আহি গল এতিয়া জিপত যাম দেখিছে এজন এজনকে উঠিলে জিপত উঠি ললো যেহেতু জিপত গৈ আছো পাৰি কি দেখা পাওঁ যে দেখাই আছো খুব ধুনীয়া কৰি কাজিৰঙাৰ ভিতৰত গৈ আছো যেহেতু মিহিমুখৰ পৰা সোমাইছো চেণ্টেল এতিয়া আমি যিখিনি আমি দেখা পাওঁ যিখিনি ভাগ্যত আছে আমাৰ সেইটো ৰাইনো যিহেতু আজি ভাগ্য ভালে বুলি কব পাৰি ৰাইনো দি দেখিছে গড়ে গড়ে ৱেলকাম কৰিছে আজি যেহেতু গড়ে ৱেলকাম কৰিছে বলক আৰু আগলে কি পাওঁ এতিয়া সেই এলিফেণ্ট দেখা পাইছে এইপিনে দেখাই আছো চাব ইয়া দেখিছে হাতী যাক যিহেতু মিহিমুখত আছো দেখাই আছো ইয়াৰ কাজিৰঙাৰ ভিতৰত কাজিৰঙাত আছো কাজিৰঙাৰ ভিতৰত আছো দেখিছে ইহঁতে জীপৰ ওপৰত আছে মই জীপৰ পৰা নামি আহিছোঁ আপোনালোকক ভালকে ভিউটো দেখাবৰ কাৰণে নামটো কি কওকচোন অনন্ত দাস হয় অনন্ত দাস ঘৰ ঘৰ ইয়াতেই কাজিৰঙা মিহিমুখত কাজিৰঙা মিহিমুখতে ঘৰ যিহেতু এই দাদাজনে আমাক এতিয়া দেখাই আছে কাজিৰঙা ফাইনেলি আমি জেগা পাই গলো এতিয়া বৰ্তমান গড় হাতী বহুত জীৱ জন্তু দেখা পাইছো ভাল লাগিলে ইয়াৰ জংঘলৰ ভিতৰত আছো চালে আপোনালোকে কাজিৰঙা দেখালো খুব ধুনীয়া কৰি আৰু চাই থাকিব আৰু কিমানখিনি পাৰো মই দেখাই আছো আজি খুব ধুনীয়া কৰি কাজিৰঙা যিহেতু মিহিমুখ আৰু এজন আছে লগত যিহেতু গোটেইকেইজন আমি আহিছিলোঁ পাঁচজন পাঁচজনৰ এজন তোমাৰ নামটো কৈ দিয়া হয় মই কদম দেৱান কদম দেৱান যিহেতু এতিয়া কদম দেৱানৰ হ'লে মই কেমেৰা আগবঢ়াই দিছোঁ কদম দেৱানে আপোনালোকক দেখাব কাজিৰঙা খুব ধুনীয়াকৈ দেখাবা দেখিছে কিমান সুন্দৰ গড় যিটো ৰাইনো ওৱান হৰ্ণ ৰাইনো কিমান ভাল লাগিছে ন হাই ক'ৰ পৰা আহিছা বোকাঘাটৰ পৰা আহিছা তোমাৰ নামটো কৈ দিয়াচোন নয়মী গণ ঠিক আছে গম পালে তেওঁলোকে লাজ কৰি পলাইছে এয়া যিহেতু বোকাঘাটৰ ন বোকাঘাটৰ পৰা যিহেতু কাজিৰঙা চাবলৈকে আহিছে নামটো কি তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী ৰেশমা চৰকাৰ ৰেশমা চৰকাৰ কেনেকুৱা লাগিছে কাজিৰঙা তোমাৰ অনুভৱ কি ভাল লাগিছে ভাল লাগিছে কিবা দেখিছানে জানুৱাৰ জন্তু দেখি পাইছো বাৰু দূৰত আছে বৰ্তমান আহিছো এতিয়া চাম বুলিকে ঠিক আছে ধন্যবাদ দেখাই আছো কাজিৰঙা আৰু এজন ভাইটি পাইছো তেওঁ চাই আছে কাজিৰঙা ভাইটি নামটো কোৱা তোমাৰ মোৰ নাম নমস্কাৰ মোৰ নাম হাবেল গণক হাবেল গণক তোমাৰ ঘৰ ক'ত মোৰ ঘৰ বোকাঘাট বোকাঘাটৰ পৰা চাই আছে আপোনালোকে চাফাৰী কৰি আছো দেখাই আছো ইটো সিটো যিহেতু দেখিছে বহি লৈছে ইহঁতে মানে ভাগৰ লাগি গৈছে ঘূৰি ঘূৰি অলপ বহি লৈছে এইখিনিতে অলপ ৰেষ্ট কৰি বহি লৈছে ভাগৰ লগাৰ কাৰণে কাজিৰঙাৰ ভিতৰত দেখাই আছো এইখন দেখিছে সৰু এখন নদী যিহেতু কাজিৰঙাৰ মাজেৰে বৈ গৈ ব্ৰহ্মপুত্ৰত পৰিছে ব্ৰহ্মপুত্ৰত লিংক হৈছে এখন এখন সৰুকৈ নদী এইখনত যে মাছ বহুত মাছ আছে কিন্তু এতিয়া ইয়াৰ পৰা অলপমান পানীটো ঘোলা হৈ আছে দেখা ধৰিব নোৱাৰে নদীখনৰ পাৰে পাৰে গৈ আছোঁ নদীখনৰ পাৰে পাৰে যিহেতু গৈ আছোঁ দেখিছে কাজিৰঙাত আছোঁ যিহেতু দেখাই আছোঁ আপোনালোকক কাজিৰঙা খুব ধুনীয়া কৰি দেখিছে হাতী হাতী পোৱালি সতি মানে এনেকৈ ওলাই আছে হাতীৰ জাক আহিব নেকি যেনেকৈ মাক বাপেক পিতেক বা যিয়ে ক'ব পাৰে নাজানো হাতীৰ দেখিছে কি সুন্দৰ ভিউ ইমান ধুনীয়া পাল আছে হাতীৰ পাল আছে দেখিছে আহি আছে এটা এটা কৰি
দেখিছে লগত পোয়ালি ইমান ধুনিয়া দেখিছে কিউট কিউট ইমান ধুনিয়া দেখিছে আহি আছে কিমান সুন্দর ভাগ্য চাই আছে একে ব্লগস দেখিছে কিমান ধুনিয়া ভিউ যেহেতু আছো কাজিরঙাত কাজিরঙা চাই আছে আপোনালোকে চাই থাকিব ভিডিওটো শেষলৈকে আৰু ধুনিয়া ধুনিয়া দেখাবলৈ মই চেষ্টা কৰি আছো কিমান পাৰো তোমার নাম তো কি নমস্কার উনা শ্রীমতী পরিস্মিতা গগৈ পরিস্মিতা গগৈ খুব ধুনিয়া নাম কনমানি জনি পরিস্মিতা গগৈ খুব ভাল লাগিল লগ পাই দেখা বলে আপনকে যেহেতু ইয়ারে হয় মিহি মুখর দেখা আছো আজ আপনক মিহি মুখ যেহেতু কাজিরঙা ইপেনে গড় আছে ই ইপেনে সোয়া বাঘ হয় এটু এটু সোয়া ইপেনে বাঘ হয় সোয়া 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 জলদি দেখিছে কি সুন্দর পরিবেশ পুরা ভাগি আছে পলাই আছে যেহেতু কাজিরঙা কাজিরঙার ভিতর দেখিছে বাঘ দেখা পালে এখানে হরিণা বিলাকে খেদি আছে বাঘ বিন্দাস ঘুরব পারে কোনো টেনশন নাই এখন জিপর কথা কয়ে আছে জিপখনো ভালকে দেখাই দিছো এখনে জিপখন এখনতে আমি ঘুরি আই মিনিমাম দাদাজনে আমাক বহুত ধুনিয়াকে ঘুরাই লৈ আহিলে আমি বহুত বস্তু সাবলৈ পালো বহুত ভাল লাগিছে জিপখনত দেখক এপেনে তিনিজন আৰু এপেনে তিনিজন ছয়জন প্লাস ইয়াতো ইয়াত গাইড যাব লাগিব ছজন ছজন ছজনৰ কেপাসিটি থাকে ছজন কেপাসিটি কৰি খুব ধুনিয়াকে যাব পাৰে আৰু জিপ বেলেগ কালাৰ হ'ব নোৱাৰিব এটো কালাৰ হ'ব লাগিব যেটো বেলেগ কালাৰ ভিতৰত এলাউ নকৰে কালাৰটো দেখিছে এনেকুৱাই হয় যিহেতু দেখিছে ইয়াত এটা দেখা পাইছোঁ পুৰা ল'ৰা মানুহৰ গ্ৰুপ ল'ৰা মানুহৰ গ্ৰুপটো আহকচোন জানি লওঁ ক'ৰ পৰা আহিছে হাই হেল্ল' হেল্ল' ক'ৰ পৰা আহিছা মই গুৱাহাটী গুৱাহাটী মই পাঞ্জাবাৰী পাঞ্জাবাৰী মই ভৰলো সবে গুৱাহাটী পৰা আহিছা কাজিৰঙা চাবলৈ আহিছা এই সবৰ যিহেতু কাজিৰঙা চাবলৈ আহিছা কেনেকুৱা লাগিছে আমি সব ভাল হা ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে কোৱাচোন কি কি দেখিলা ইয়াত গোটেইখিনি সুবিধা আছে যেনেকুৱা ধৰক ইয়াত আমাৰ যিটো কাজিৰঙা হেৰিটো আছে নেশ্যনেল পাৰ্কখন আছে তাৰ ভিতৰত গোটেইখিনি সুবিধা আছে জীপ ইয়াৰে পৰা ল'ব পাৰিব পিছফালে দেখিছে জীপসমূহ গোটেই লাইন পাতি আছে দেখাইছে অঁ দেখিছে আৰু জীপৰ লগতে এলিফেণ্ট চাফাৰীও সেইটো দিনত নহয় সেইটো অকল ৰাতিপুৱা হয় আৰু প্ৰথম সেইটোৱেই হয় তাৰপিছত জীপ চাফাৰী আৰম্ভ হয় বুলি আমি জানিব পাৰিছোঁ আৰু গোটেইখিনি চালোঁ আজি ৰাতিপুৱা আহিছিলোঁ ঠিক আছে চাই মেলি ঠিক আছে থেংক ইউ আপুনি কিবা ক'ব আপোনাৰ নামটো কওক মোৰ নাম ৰাজু আলী ৰাজু আলী ক'ৰ পৰা আহিলে মই পাঞ্জাবাৰী নামঘৰ পত্ৰৰ পৰা আহিছোঁ পাঞ্জাবাৰীৰ পৰা মানে গুৱাহাটীৰ পৰা একেলগে আহিছে অঁ একেলগে আহিছে আমি ঠিক লাগিছে মোৰো ভাল লাগিছে তোমাৰ ভাল লাগিছে তোমাৰ নামটো কোৱা হীৰকজ্যোতি কলিতা হীৰকজ্যোতি কলিতা গুৱাহাটীৰ পৰা মই আহিলোঁ আজি ফাৰ্ষ্ট টাইম আহিলোঁ কাজিৰঙাত আজি তিনিদিন হ'ল ভাল লাগিল মানুহ আহিছে চাইছে মানুহক দেখা পাইছোঁ কিমান ধুনীয়া জিপচি লাগি আছে ভিতৰত গ'লে আমি কিমান বস্তু দেখা পাওঁ আমাক ভাল লাগে আপোনালোকে যিহেতু কেইজনমানৰ মন্তব্য ল'লোঁ তেওঁলোকে গুৱাহাটীৰ পৰা আহিছিলে গুৱাহাটীৰ পৰা আহি এতিয়া কাজিৰঙাতে ইমান ধুনীয়াকৈ দেখা পালে আপোনালোকে তেওঁলোকে চাফাৰী কৰিছে অলৰেডি লগ পালোঁ ভাল লাগিল তেওঁলোক লগ পাই চাই থাকিব আৰু দেখাই আছোঁ পেলে আপকে নাম বতাই হম তো মেরা নাম কৃষ্ণা হ্যাঁ মে বিহার সে হুম আজ হম ফার্স্ট টাইম কাজিরঙ্গা আয়ে হ্যাঁ ইহাঁ কা পার্ক মে ভি ফার্স্ট টাইম হি আয়ে হ্যাঁ দেখনে সে ভিউ তো অভি বাহার সে বহুত আচ্ছা হি লগ রহা হ্যায় আর অন্দর মে ভি পতা চল রহা হ্যায় কি বহুত সারে অ্যানিমালস হ্যায় বহুত সারে এলিফ্যান্টস হ্যায় আর না জানে বহুত সারে চিজে হ্যায় জো কি মেনে দেখা হুম নহি বতা সকতা হুম অভি মে কুছ দের কে বাদ ভি অন্দর জাউঙ্গা মে দেখুঙ্গা ফির ওহাঁ সে আনে কে বাদ হি কুছ বতা সকতা হুম তো আপ কব আয়া ইধর হম কল মে ইধর আয়া থা और कल से घूम रहा हूँ तो मुझे को बहुत अच्छा लग रहा है तो लोगों को बोलना है कुछ ये देख रहे हैं लोग एके ब्लॉक्स मैं लोगों से यही रिक्वेस्ट करूँगा आप लोग एक बार आके यहाँ पे देखें इसमें इसका जानकारी लें बहुत ही अच्छा जगह बहुत ही अच्छा प्लेस है रिसेप्शन यहाँ मिहि मुखर गेट दादा यहाँ टाइमिंग आसे निकी सफारी करा कारण टाइमिंग आसे अपना इवनिंग तो अपना डेटर पर होगा इवनिंग डेटर पर और मॉर्निंग मॉर्निंग अपना 7:30 7:30 मैंने कई घंटा दिए 7:30 পৰা 2 ঘণ্টা পায় আপোনাৰ 9:30 এতিয়া চাওঁ আহক মিহিমুখৰ ট্ৰেডিচনেল মাৰ্কেট দেখিছে গড় মানে ইয়াতে পোৱা যায় ধুনীয়া ধুনীয়া বস্তু ট্ৰেডিচনেল অলপমান চাওক কেনেকুৱা বজাৰ সৰু মাৰ্কেট কেইখনমান দোকান আছে কিন্তু খুব সুন্দৰ লাগে
आज जी देखा मिहिमुख काजिरंगा मिहिमुख आप लोग देखाल खूब धुनिया के पाले भिडिओ जानवे कमेन्ट कर कमेन्ट कर पाले और आज ब्लग्स तो मैं दी नतुन का ब्लग्स अति सोकाले चाय ब्लग्स।